গুড মৰ্ণিং এভৰিওৱান, এয়া চাওঁ আমাৰ মাহিৰা উঠিছিল, উঠি কিনে আকৌ তাই ক্লিন হৈ কিনে আকৌ এয়া শুই গ'ল। যিহেতু আজি ৱেডাৰটো একেবাৰে ঠাণ্ডা, তো সেইটো কাৰণে তাইক মই দীঘল হাতৰ চোলা পিন্ধাইছোঁ। তো তাই উঠাৰ পিছত মই আপোনালোকক দেখুৱাইছোঁ তাই কি কৰে। আৰু এতিয়া মই মোৰ নিজৰ কৰিবলগীয়া কামখিনি কৰিলোঁ, যিহেতু তাই মেনেজাৰৰ লগত ভালদৰে খেলি আছে। আৰু এয়া চাওঁ, আৰু আজি ধুবলগীয়া কাপোৰো বহুত আছে। তো মই দিনটোত কি কি কৰোঁ আপোনালোকক দেখুৱাইছোঁ, আপোনালোকে ভিডিঅ'টো চাই যাওক। কোন আহিছে বাবা, কোন আহিছে তোমাক খবৰ ল'ব, খবৰ ল'ব আহিছে তোমাক খবৰ ল'ব আহিছে। তো যিহেতু আজি ৱেডাৰটো বহুত বেছি ঠাণ্ডা, তো সেইটো কাৰণে আজি তাইক গা ধুৱাই নিদিওঁ। তো এতিয়া তাইক কি কৰাইছোঁ আপোনালোকক দেখুৱাইছোঁ, চাই থাকক ভিডিঅ'টো লাষ্টলৈকে। এতিয়া মোৰ ধুবলগীয়া কাপোৰ বহুত আছিলে, এনেদৰে মেচিনত দি কেনে মই শুকুৱাই দিলোঁ। যিহেতু কাপোৰ বহুত ওলাইছে, তো সেইটো কাৰণে এক্সট্ৰা ৰছী যোগাৰ কৰিবলগীয়া হৈছে মেলি দিবৰ কাৰণে। তো মই জায়নক এনেদৰে জোকাই আছিলোঁ, কোনোমতে এনেকৈ এক্সট্ৰা ৰছী যোগাৰ কৰি কাপোৰবোৰ মেলি দিলোঁ বাৰু। তাৰপিছত ফ্ৰণ্টতো কাপোৰ মেলি দিয়া হৈছে, তো আপোনালোকক দেখুৱাই আছোঁ মই। পাছফালে ফুল হৈ গ'ল কাপোৰ মেলা, আৰু এতিয়া মই ফ্ৰণ্টতো ইমানবোৰ কাপোৰ মেলিছোঁ। তাৰপিছত নাজানো সি বা মোক কি কৈ আছিলে, মই একো বুজি পোৱা নাই। আৰু লগতে মোৰ বাৰ ছোৱালীজনীক সি কিবা জোকোৱাই আছিলে। তো এয়া আমাৰ এইটো গলি হয়। আপোনালোকে হোম টুৰৰ ভিডিঅ' এটা মোক বিচাৰি আছে, মই জলদি আপলোড দিম। এতিয়া মই বহুত ভাল এটা ইণ্টাৰেষ্টিং বস্তু আপোনালোকক দেখুৱাইছোঁ। এয়া চাওক, নানীয়েকৰ লগত জিঅ' কেনেদৰে কথা পাতি আছে। কোন আহিছে বাবা আজি, হা নানী আহিছে তোমাক খবৰ ল'ব, নানী আহিছে, হা নানী আহিছে তোমাক খবৰ ল'ব। নানীৰ লগত কি কথা পাতিছা, কি কথা পাতিছা, হা কথা পাতিছা, তোমাক কোনে ৰখি আছিলে, তুমি উঠাই নাছিলা যে। এয়া তাই উঠি গ'ল, আৰু এতিয়া মই তাইক অকণমান খুৱাই লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। জিঅ' নানী আৰু মেহনাত যোৱাৰ পিছত মই তাইৰ লগত অকণমান টাইম খেলিলোঁ, আৰু লগতে তাইক মই ক্লিন কৰি কেনে মই তাইক নতুন ড্ৰেছ এটা পিন্ধাই দিলোঁ। যিহেতু তাই আজিকালি বহুত বমি কৰে, মই সেইটো কাৰণে মই তাইক জলদি জলদি ড্ৰেছবোৰ চেঞ্জ কৰিবলগীয়া হৈ যায়। আৰু এতিয়া তাই খেলি খেলি এনেদৰে টোপনি গুচি গ'ল। আৰু নানীয়েকে তাইৰ কাৰণে এখন ষ্ট্ৰলাৰ আনিছিলে, এইখন ষ্ট্ৰলাৰ এতিয়াতো তাই ইউজ কৰিব পৰা হোৱা নাই, আৰু 3-4 মাহমান গ'লেহে তাই ইউজ কৰিব পাৰিম। বাট গিফ্টটো গিফ্টেই হয় ন, তাৰপিছত মই আপোনালোকক এটা ইণ্টাৰেষ্টিং বস্তু দেখুৱাম। তো আপোনালোকে চাব ৰেডিনে, ৰ'ব দেখুৱাই আছোঁ। আৰু এয়া চাওক, তাই টোপনি মাৰি মাৰি নিজে উলটি হয় আকৌ এনেকৈ টোপনি মাৰি আছে। তাই ফাৰ্ষ্ট টাইম আজি এনেকৈ টোপনি মাৰিছে, তো সেইটো কাৰণে ভিডিঅ' কৰি ৰাখিছোঁ তাই ডাঙৰ হ'লে চাব পাৰিব বুলিয়ে। আৰু এতিয়া চাওকচোন তাই বাপেকৰ লগত কেনেদৰে খেলি আছে, আৰু তাই খেলিব পালে বেষ্ট ফূৰ্তি পায়। আৰু চাওক, মই শুবৰ কাৰণে মহৰি টানিছোঁ, আৰু তাই এনেকৈ মহৰি আজিকালি সকলোবোৰ বস্তুৱে তাই এনেকৈ টানি টানি মুখত নিয়ে। চাওক মাহিৰা, কি কৰিছা, কি কৰিছা তুমি, চাওক নকৰে। এই দিয়া, আজিকালি তাই চব বস্তু ধৰিব পৰা হৈছে। এই দিয়া, এই দিয়া মা, এৰি দিয়া, নধৰে নহয়, নধৰে নহয়, নিচা গুড নাইট কৈ দিয়া চব, গুড নাইট কৈছা, গুড নাইট, গুড নাইট। এতিয়া আমি শুব লৈছোঁ, আৰু এয়া চাওক আমাৰ আমুৰ এতিয়ালৈকে টোপনি নাই, তাইৰ শুবৰ সময়ে হোৱা নাই, হয়নে আমু, অঁ বুলি কৈছে। আৰু চাওক, অঁ কিবা কৈ দিছে আপোনালোকক, অঁ কি কৈছা মা, কি কৈছা তুমি, কথা কৈছা, হয় টোপনি লগা নাই, টোপনি লগা নাই। এতিয়া তাই মাকৰ লগত অকণমান টাইম খেলিব, তাৰপিছত আধা ঘণ্টামান কান্দিব, তাৰপিছতহে শুব। কৈ দিয়া সকলোকে গুড নাইট, কৈ দিয়া গুড নাইট,
কই মোর ভিডিও বুর আপনালকে সাই আছে নে হ্যাঁ তো হে আজি ব্লগ তো ইমানতে হামৰছে যদি ভাল পালে লাইক কমেন্ট শেয়ার করব না পারিব বাই বাই।